নমস্কাৰ অসমবাসী ৰাইজ আজিৰ দিনটোৰ ৰাখিফল আজি শাওণ মাহৰ এক তাৰিখ আৰু জুলাই মাহৰ সোতৰ তাৰিখ এক নম্বৰ ৰাখি হৈছে মেঘ ৰাখি মেঘ ৰাখি জাতক জাতিসকলৰ যি অৰ্থ সঞ্চয় কৰাৰ সুযোগ পাব সমস্যাৰ পৰা মানুহক সহায় কৰিবলৈ গ'লে বিপদ হ'ব পাৰে স্বাস্থ্য বৰ ভাল নহয় কোনো কাৰণে কিবা ভাৱৰ উদয় হ'ব পাৰে উপৰ যি পৰি চেষ্টাৰ দ্বাৰাও নিৰাশ হোৱাৰ ইয়ো এক কাৰণ হ'ব পাৰে আজি শৰীৰৰ বৰ উন্নত নাযাব আশা কৰিছোঁ আপোনালোকৰ দিনটো ভালেই যাব ইয়াৰ পিছৰ ৰাখিটো হৈছে বৃষ ৰাশি বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ আজি ভাতৃ ভগ্নীক লৈ চিন্তা বাঢ়িব পাৰে খাদ্যৰ বিষক্ৰিয়াজনিত ৰোগ হোৱাৰ সম্ভাৱনা উপাৰ্জন বৃদ্ধি পাব সহজত সুবুদ্ধি আৰু কৰ্ম দক্ষতাৰ কামত ব্যৱহাৰ কৰক কিন্তু প্ৰায় কামতে আপোনাৰ যেন অনাৱশ্যক মঞ্চ হ'ব শৰীৰৰ দুৰ্বলতা থাকিব ইয়াৰে পাছৰ ৰাখিটো হৈছে মিথুন ৰাখি মিথুন ৰাখি জাতক জাতিকাসকলৰ আজি বন্ধুৰ সৈতে সংঘাত তথা সংঘৰ্ষ হ'ব পাৰে প্ৰতিশ্ৰুতি পালনত ব্যৰ্থ হ'ব আৰ্থিক দিশত বিশেষ সমস্যা নহ'ব মনোবল বৃদ্ধি পাব ভ্ৰমণতো বেছি বাধা নাপাব হাতলৈ ধন অহাৰ আজি সুযোগ আছে প্ৰেম প্ৰীতিত সংগ সুখ দেখা যায় শৰীৰত মাধ্যম আশা কৰিছোঁ আপোনাৰ দিনটো ভালেই যাব ইয়াৰ পাছৰ ৰাখিটো হৈছে কৰ্কট ৰাখি কৰ্কট ৰাখিৰ জাতক জাতিকাসকলৰ আজি আৰ্থিক সমস্যা বাঢ়িব পাৰে গুৰুত্বপূৰ্ণ কামত বাধাৰ সন্মুখীন হ'ব সন্মান হানিও হ'ব পাৰে কোনো কাৰণে লেথা চিগা টান হ'ব আপোনালোকৰ আজি অৱশ্যে গুৰুৰ সহযোগত কিছু মানসিক দিশত উপকৃত হ'ব বিদ্যাত শুভ প্ৰভাৱ নাই যদিও চেষ্টাৰ ফল পাব ইয়াৰে পাছৰ ৰাখিটো হৈছে সিংহ ৰাখি সিংহ ৰাখিৰ জাতক জাতিকাসকলৰ আজি নতুন কামত ব্যস্ত হোৱাৰ সুযোগ পাব দুৰ্ঘটনাৰ আশংকা প্ৰবল ব্যৱসায়ত অলপ লোকচানৰ সম্ভাৱনা আৰ্থিক উপায়ৰ কথাই কোনো মনত বাৰে বাৰে চাপ দিব অভাৱ অনাতনতকৈ নিজৰ ভৱিষ্যতৰ বাবে বেছি ভাৱ প্ৰৱণতাই ৰক্ষ অৱস্থালৈ ৰূপান্তৰিত যাতে নহয় সাৱধান থাকক বিদ্যাৰ্থীৰ বাবে আজি দিনটো শুভ হৈ যাব ইয়াৰ পাছৰ ৰাখিটো হৈছে কন্যা ৰাখি কন্যা ৰাখিৰ জাতক জাতিকাসকলৰ নতুন পদবীত নিযুক্তি লাভৰ সম্ভাৱনা খোৱা বোৱাৰ প্ৰতি আগ্ৰহ কমিব বিয়াৰ প্ৰস্তুতি চলাৰ সম্ভাৱনা আৰ্থিকত বাধা থাকিব যদিও বেছি ভবা গুণা কৰাৰ প্ৰয়োজন নাই বুলি ধৰিব দাম্পত্যত মাধ্যম দুষ্ট লোকৰ পৰা আৰ্থিক ক্ষতি যাতে নহয় লক্ষ্য ৰাখিব ইয়াৰে পাছৰ ৰাখিটো হৈছে তোলা ৰাখি তোলা ৰাখিৰ জাতক জাতিকাসকলৰ আজি বিষজনিত ৰোগত ভুগিব পাৰে আত্মীয় অথবা চুবুৰীয়াৰ সৈতে সংঘাত হোৱাৰ সম্ভাৱনা তীব্ৰ আৰ্থিক সংকট হ'ব পাৰে কৰ্তব্যত জটিলতা পূৰ্ব দিনৰ তুলনাত কম নিজৰ ধৈৰ্য আৰু বৃদ্ধিৰ বলত উপকৃত হ'ব অনাহকত সময় অপব্যয়ৰ মুহূৰ্তৰ বাবে সাৱধান হওঁ শৰীৰ ভালে গ'লেও অৱজ্ঞা কৰিব নোৱাৰিব ইয়াৰে পাছৰ ৰাখিটো হৈছে বৃশ্চিক ৰাখি বৃশ্চিক ৰাখিৰ জাতক জাতিকাসকলৰ যি স্বাস্থ্য দুৰ্বল যদিও বিশেষ চিন্তনীয় নহয় খেয়ালি স্বভাৱৰ বাবে হাতত পোৱা সুযোগ হেৰুৱাব বিয়াৰ প্ৰস্তুতি চলিব পাৰে টকা পইচাৰ লেনদেনত যাতে ভ্ৰম নহয় অৰ্থ কষ্টকৰ কথা বাৰে বাৰে মনলৈ অহাৰ পিছতে কিছু আশাপ্ৰস্ত সঁহাৰি লাভ বিদ্যাৰ্থীৰ বাবে দিনটো আজি শুভ ইয়াৰ পাছৰ ৰাখিটো হৈছে ধনুৰাশি ধনু ৰাশিৰ জাতক জাতিকাসকলৰ আজি দুৰ্ঘটনাৰ আশংকা আছে ৰক্তদোষজনিত ৰোগ হ'ব পাৰে ব্যৱসায়ত লাভ বাঢ়িব মান মৰ্যাদা বাঢ়িব আনহাতে ঘৰুৱা দিশত সম্পূৰ্ণ মন দিয়াত খেলি মেলি থাকিব তথাপিতো আজি কোনো কামত নিষ্ঠাৰ প্ৰমাণ লাভ কৰিব বিদ্যাত সুযোগ নিজেই ল'ব লাগিব ইয়াৰে পাছৰ ৰাখিটো হৈছে মকৰ ৰাখি মকৰ ৰাখি জাতক জাতিকাসকলৰ দি আত্মীয় প্ৰতাৰণা কৰিব পাৰে কৰ্তব্য পালনৰ সময়ত বিপদ হোৱাৰ সম্ভাৱনা ছাত্ৰ ছাত্ৰীৰ সন্মুখত উচ্চ শিক্ষাৰ সুযোগ আজি দেখা যায় বিশেষ দুচিন্তা থাকিব তথাপি ভাবি চিন্তি কামত আগুৱাওক বিদ্যাত অনুকূলতা থাকিব বন্ধুৰ সহযোগ পাব আজি ইয়াৰে পাছৰ ৰাখিটো হৈছে কুম্ভ ৰাশি কুম্ভৰাশিৰ জাতক জাতিকাসকলৰ আজি টকা পইচা বেছিকৈ খৰচ হ'ব পাৰে বদনামৰ সন্মুখীন হ'ব পাৰে দুৰ্ঘটনাত পতিত হোৱাৰ আশংকা প্ৰবল প্ৰাথমিকতে অলপ অসুবিধা বা নিহগতা অনুভৱ কৰিব পাৰে পিছলৈ উন্নত কোনো চিন্তাৰ পৰা মুক্ত হোৱাৰ কাৰক অৰ্থ ক্ষতি বিশেষ প্ৰয়োজন সাপেক্ষে বুলি ধৰিব পাৰে ভ্ৰমণত মাধ্যম আশা কৰিছোঁ আপোনাৰ দিনটো ভালেই যাব ইয়াৰে পাছৰ ৰাশিটো হৈছে মীন ৰাশি মীন ৰাশিৰ জাতক জাতিকাসকলৰ যি মাত্ৰাধিক ভোজনে বিপদ মাতিব পাৰে ব্যৱসায়ত নতুন সহযোগী লাভ কৰিব দুৰ্ঘটনা অথবা কিবা বিপদৰ আশংকা থাকিব বিদ্যা তথা বুদ্ধিৰ ক্ষেত্ৰত আপোনাৰ খুব অনুকূল নহ'লেও দুচিন্তা নাই কৰ্মস্থানত বাধা কম শেষফালে কোনো অনাসত্ব বিষয়ত অপ্ৰস্তুত হ'বও পাৰে